মৰমৰ শিক্ষাৰ্থীসকল আহাচোন আজি আমি আমাৰ এটা নতুন পাঠ পাঠ নম্বৰ দুই কেৰকেটুৱালৈ মৰম আৰম্ভ কৰোঁ। পাঠ দুই কেৰকেটুৱালৈ মৰম। তোমালোকে ইয়াতে ছবি দেখিছা, পিছফালে ছবি আছে। এই ছবিৰ মাধ্যমেৰে এটা কাহিনী ক'বলৈ চেষ্টা কৰা হৈছে। আমি চাওঁ আহা, তোমালোকে পিছফালেও এই ছবিকেইখন চাইছা। তলত এটা প্ৰশ্ন দিছে, ছবিকেইখন চাই ক্ৰম অনুসৰি কাহিনীটো সজাই কোৱা। এতিয়া ছবিকেইখন চাই এই সাধুটো বা কাহিনীটো ক'ব লাগে। আমি এতিয়া প্ৰথম ছবিখনত কি দেখিছোঁ, দেখিছোঁ যে এটা কেৰ্কেটুৱাই তাৰ পোৱালিটোক মৰম কৰিছে এজোপা গছৰ ডালত, আৰু তলত খিৰিকীৰে তলতে এটা ঘৰ আছে, আৰু সেই ঘৰৰ এটা খিৰিকীৰে এটা সৰু ল'ৰাই কেৰ্কেটুৱাই যে তাৰ পোৱালিটোক মৰম কৰিছে সেইটো চাই আছে। তাৰপিছত দ্বিতীয় চিত্ৰটোত আমি দেখিছোঁ কি, যে কেৰ্কেটুৱাৰ পোৱালিটো গছৰ ডালৰ পৰা ঘপককৈ বাগৰি পৰিল, আৰু ল'ৰাটোৱে দেখিলে যে কেৰ্কেটুৱাৰ পোৱালিটো যে তলত পৰি গৈছে সেইটো দেখিলে। তাৰ পিছৰ ছবিখনত দেখিছোঁ কি, সৰু ল'ৰাটো ওলাই আহিছে নিজৰ ঘৰৰ পৰা, আৰু কেৰ্কেটুৱাৰ পোৱালিটোৱে দুখ পাইছে আৰু সি মানে মূৰ্চাগৈ পৰি গৈছে, দুখ পাইছে সি। সেইকাৰণে সৰু ল'ৰাটোৱে কি কৰিছে, তাক তুলি লৈছে। এইটো দেখিছোঁ, এই সৰু ল'ৰাটোৱে তুলি হাতত তুলি লৈছে, তুলি লৈ পেলাই গৈ আছে। এই ছবিখনত আমি দেখিছোঁ কি, ল'ৰাজনে কেৰ্কেটুৱাৰ পোৱালিটোক এটা সজাত ৰাখিছে, আৰু কেৰ্কেটুৱাৰ পোৱালিটোৱে দুখ পাই যেতিয়া পৰি আছিলে, অচেতন হৈ আছিল, তেতিয়া কেৰ্কেটুৱাৰ পোৱালিটো উঠিছে আৰু ল'ৰাটোৱে তাক এটা সজাত ৰাখিছে আৰু তাক খাবলৈ গাজৰ দিছে, ঠিক আছে, বা তাৰ যত্ন লৈছে। আৰু ল'ৰাজনে কেৰ্কেটুৱাৰ পোৱালিটোক সজাত ৰখাৰ এটা কাৰণ হ'ল, তাৰমানে তাক যদি মুকলিকৈ থৈ দিয়ে তাক বিভিন্ন ধৰণৰ মেকুৰী বা বেলেগ কোনো জীৱ জন্তুৱে তাক আঘাত কৰিব পাৰে, তো সি যাতে নিৰাপদে থাকে সেইকাৰণে তাক সজাৰ ভিতৰত ৰাখি থৈছে। তাৰ পিছৰ আমি ছবিটোত দেখিলোঁ কি, যে কেৰ্কেটুৱাৰ পোৱালিটোক চাবলৈ কেৰ্কেটুৱাৰ পোৱালিটোৰ মাকজনী আহিছে, আহি পেলাই খিৰিকীৰে চাই আছে নিজৰ পোৱালিটোক। তাৰপিছত যেতিয়া এই সৰু ল'ৰাজনে যেতিয়া দেখিলে, মানে খিৰিকীৰ ফালে আহিলে, তেতিয়া কি হ'ল, কেৰ্কেটুৱাজনী মানে তাৰ পৰা পলাই আহিলে আৰু গছটোত সোনকালে বগাই উঠিল। তাৰপিছত ল'ৰাটোৱে বুজি পালে যে মাকজনীয়ে কষ্ট পাইছে, এতিয়া পোৱালিটোক লাগিব তাক ঘূৰাই দিবলৈ। তাৰপিছত যেতিয়া কেৰ্কেটুৱাৰ পোৱালিটো সুস্থ হৈছে, ভাল পাইছে, তেতিয়া কি কৰিছে, ল'ৰাজনে এই পোৱালিটোক এৰি দিছে আৰু পোৱালিটো নিজৰ মাকৰ লগত গৈ লগ লাগিছে দেই, আৰু মাক আৰু পোৱালিটো দুটাই ভাল পাইছে। সাধুটোৰ পৰা কি কি শিকিলা দলত আলোচনা কৰা। এতিয়া কেৰ্কেটুৱালৈ মৰম, এই সাধুটোৰ পৰা আমি কি কি শিকিলোঁ, যে আমি জীৱ জন্তুবিলাকক মৰম চেনেহ কৰিব লাগে, সিহঁতৰ কিবা অসুবিধা হ'লে আমি সহায় কৰিব লাগে, তাৰপিছত সিহঁতক আমি নিজৰ ঘৰত আবদ্ধ কৰি ৰাখিব নালাগে, সিহঁতক নিজৰ মাকৰ লগত মানে এৰি দিব লাগে মুকলিমূৰীয়াকৈ থাকিবলৈ, মানে সিহঁতে তাত থাকি বেছি ভাল পায়, হয়নে নাই? আৰু কিবা আমি শিকিলোঁ নেকি বাৰু, সেয়া তোমালোকে আলোচনা কৰি ক'ব লাগে। তাৰপিছত দিছে, তুমি জনা সাধু এটা তোমাৰ কথাৰে কোৱা। এতিয়া কেৰ্কেটুৱালৈ মৰম যেনেকৈ এটা সাধু তোমালোকে চালা, বুজি পালা, ঠিক তেনেকৈ আৰু বেলেগ সাধু তোমালোকে নিশ্চয় জানা, তো সেইবিলাক তাৰে যিকোনো এটা তুমি জনা সাধুৰ ভিতৰত এটা সাধু তোমাক নিজৰ কথাৰে ক'ব দিছে। এইবাৰ আমি চাওঁ গাঁও আহা, আহা এইটো গাঁও। কেৰ্কেটুৱা কেৰ্কেটুৱা নাকান্দিবা, তুমি পোৱালিটো আনিছিলোঁ দুখ পাইছে বুলি, খুৱাই বোৱাই ৰাখিছিলোঁ মৰম চেনেহ কৰি, ঘূৰাই দিছোঁ পোৱালিটো ৰখা যতন কৰি। এইটো আমাৰ কেৰ্কেটুৱালৈ মৰম যে ছবিৰে চাইছিলোঁ সেইটোৰ নিচিনা একে হয়নে বাৰু, কথাটো মিলিছেনে? কেৰ্কেটুৱাই কৈছে, কেৰ্কেটুৱাই কেৰ্কেটুৱা তুমি নাকান্দিবা, মই তোমাৰ পোৱালিটো মানে মাকজনীয়ে কান্দিছে, দুখ পাইছে পোৱালিটোক লৈ গৈছে নহয়, দুখ পোৱা পোৱালিটো, তো সেইকাৰণে কৈছে যে কেৰ্কেটুৱা কেৰ্কেটুৱা তুমি নাকান্দিবা, তোমাৰ পোৱালিটো মই আনিছিলোঁ, সি দুখ পাইছে যে সেইকাৰণে তাক আনিছিলোঁ, আৰু তাক যে মই ঘৰত লৈ আহিছোঁ, মই তাক খুৱাই বোৱাই একদম মৰম চেনেহ কৰি যতন কৰি ৰাখিছোঁ, যত্নেৰে ৰাখিছোঁ দেই, আৰু এতিয়া মই তোমাক এই পোৱালিটো, ই ভাল হৈ গৈছে, মই এতিয়া পোৱালিটো তোমাক ঘূৰাই দিছোঁ, এতিয়া ইয়াক তুমি যতন কৰি ৰখা, ঠিক আছে, এইটো তোমালোকে গাবলৈ শিকিবা। এইবাৰ আছে কেৰ্কেটুৱাৰ পোৱালিটো তাৰ মাকৰ বৰ মৰমৰ, দেই, কেৰ্কেটুৱাৰ পোৱালিটো তাৰ মাকৰ বৰ মৰমৰ, মাকে খুব মৰম কৰে। এবাৰ দিছে তুমি কাৰ কাৰ মৰমৰ, এতিয়া তুমি কাৰ কাৰ মৰমৰ, এটা দি দিছে মই পেহীৰ মৰমৰ,
এপেহীর মরমর আর হেনেকা কার কার আমার ঘরের সম্বন্ধবিল আমি লিখব লাগিব। ককা থাকে, আইতা থাকে, মা থাকে, দেউতা থাকে, খুড়া খুড়ি, তারপর ভাইটি আছে, ভন্টি আছে, মামা মামি, বিভিন্ন সম্পর্ক আছে, তার ভিতর কোনে কোনে তোমাক মরম করে ইয়াতে এনেকে তোমালে লিখি যাব লাগিব। আহাসু শিক্ষার্থী সকল, এইখিনিতে আমি আমার সম্পর্ক সমূহ মনত পেলাই লো। ককা, আইতা, মা, দেউতা, ভাইটি, ভন্টি, দাদা, বাইদেউ, খুড়া খুড়ি, মাহি, মহা, পেহী, পেহা, মামা মামি আদি। এতিয়া আমি কিছুমানে দাদা ককাইদেউ বুলিও কও, নহয়নে? তে হেনেকে ধরনের তোমালে আরো বিভিন্ন সম্পর্ক আছে, সেইবিলাকো লিখিব পারিবা। শিক্ষার্থী সকল, তেতিয়াহলে আজি ইমানতে এরিলো। আমি এই পাত্রীর শেষের খণ্ডখিনির কারণে আকৌ লগ হম। ধন্যবাদ।